অসমৰ বিভিন্ন জেগাৰ লগতে নগাঁও জিলাত যি বানে তাণ্ডৱ সৃষ্টি কৰি গ'ল, আজি আমি জোঙাল বলহু গড় শ্বহীদ উচ্চতৰ মাধ্যমিক বিদ্যালয়ত আহি উপস্থিত হৈছোঁহি। ৰূপহী আঞ্চলিক ছাত্ৰ সন্থাৰ এটা সজাতি দল আৰু আমি যি সামৰ্থ্য অনুযায়ী অলপ তেওঁলোকক কিছু সকাহ দিবলৈ চেষ্টা কৰিছোঁ। আৰু আমি ইয়াৰ পৰাই নগাঁৱৰ জিলা প্ৰশাসনলৈ আমি অনুৰোধ জনাইছোঁ যে তেওঁলোকে ইয়াত অভিযোগ কৰিছে যে যিমানবোৰ অত্যাৱশ্যকীয় সামগ্ৰী তেওঁলোকে পাব লাগিছিল তেওঁলোকে পোৱা নাই, আৰু আমি চৰকাৰক ইয়াৰ পৰাই দাবী জনাইছোঁ তেওঁলোকে অত্যাৱশ্যকীয় সামগ্ৰী যোগান ধৰাত যত পাৰে তেওঁলোকে চেষ্টা কৰক। আৰু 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 এটা কথা, ইয়াতে স্কুলবিলাকত কেম্প বহি আছে, কাইলৈ পৰহিলৈ স্কুল খুলিব। আৰু আমি নগাঁও প্ৰশাসনক ইয়াৰ পৰা এটা কথা দাবী জনাইছোঁ যে ইয়াৰ এটা বিকল্প চিন্তা তেওঁলোকে কৰিব লাগে, তেওঁলোকে এই মানুহখিনিক অন্য স্থানলৈ, যিহেতু বিদ্যালয় খুলিব সেইকাৰণে অন্য স্থানলৈ যাতে তেওঁলোকক স্থানান্তৰ কৰিব পাৰে, তাকে আমি নগাঁও প্ৰশাসনলৈ আমি দাবী জনাইছোঁ। ধন্যবাদ দিছোঁ তেওঁলোক। আমি শুকুৰবাৰৰ পৰা পানীখিনি অতিকৈ মানে পানীখিনি দিয়াৰ কাৰণে বেছি ধন্যবাদ দিছোঁ। আমাৰ পানী অলপ কষ্ট হয়, মানে চাপ্লাই পানী যদিও মানে বানপানীটো বেছিকৈ গৰাখহনীয়া হোৱাৰ কাৰণে পানীটো বেছি ঘোলা, চাপ্লাই পানীটো ইমান বিশেষ সম্পূৰ্ণ নহয়, কিন্তু আজি আপোনালোকে দিয়া পানীটোৰ কাৰণে মানে বেছি ধন্যবাদ। ৰূপহী ছাত্ৰসন্থাৰ কাৰণে আমাৰ অশেষ বানপানী বান সাহাৰ্য হিচাপে ৰূপহীৰ পৰা অহা ছাত্ৰ যুৱক ছাত্ৰসন্থাক আমাৰ গোটেই বানপানী আমাৰ যিসকলে মানে আপোনালোকৰ পৰা যিকণ ভাল মানে পানীকণ খাব মানে জলযোগকণ তোমালোকে মানে ভাইটি দাদা সকলোৱে যিখিনি আমাক মানে আন্তৰিকতা মানে মৰম চেনেহ আমাক যাচিছে, সেই তাৰ বাবে আমি অশেষ ধন্যবাদ পাইছোঁ।